নমস্কাৰ আৰম্ভ কৰিছো দুটা সংবাদ জেৰাগাঁৱৰ মাধুৰ্য বৰুৱা হত্যাকাণ্ডৰ জড়িত মূল অভিযুক্ত আটক মাধুৰ্য বৰুৱাৰ পত্নী সহ আন দুজনক আটক মঙলবাৰী আৰক্ষী আটক কৰিছিল চাবুৱাৰ এজন যুৱকক এজন যুৱকৰ ভাষ্যৰ ভিত্তিতে আটক কৰা হৈছে পত্নীৰ লগতে আন এজন পৰকীয়া প্ৰেমৰ বাবে হোমৰে নিশা ৰহস্যজনক অৱস্থাত মাধুৰ্য বৰুৱা ঘৰৰ ভিতৰতে দৰজা খুলি ময়ন্ত গগৈৰ সহযোগত পত্নীয়ে হত্যা কৰাৰ সন্দেহ ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পত্নী প্ৰহেলিকা বৰুৱা প্ৰমিক ময়ন্ত গগৈ আৰু ভাস্কৰ শইকীয়া হত্যা কৰাৰ পূৰ্বে নিচাযুক্ত দ্ৰব্য খুৱাই মাধুৰ্য বৰুৱাক অচেতন কৰা সন্দেহ আৰক্ষীৰ মাজনিশা মাধুৰ্যৰ ঘৰত প্ৰৱেশ কৰিছিল পত্নীৰ পৰকীয়া প্ৰেমিক ময়ন্ত গগৈ আৰু আন এজন সহযোগীয়ে পৰিকল্পনা অনুসৰি দৰজা খুলি দিছিল পত্নী প্ৰহেলিকা বৰুৱাই ডিব্ৰুগড়ৰ জলসম্পদ বিভাগত কৰ্মৰত আছিল মাধুৰ্য বৰুৱা পত্নীৰ পৰকীয়া প্ৰেমৰ বাবেই মাধুৰ্য বৰুৱা হত্যাৰ বলি হোৱাৰ সন্দেহ মাধুৰ্যৰ পত্নী আৰু পৰকীয়া প্ৰেমিকক গ্ৰেপ্তাৰ কৰাৰ পিছতে ঘটনাস্থলীত উত্তপ্ত পৰিস্থিতি জেৰাগাঁওবাসীৰ ৰাইজে কঠোৰৰ পৰা কঠোৰতম শাস্তিৰ দাবী কৰিছে হত্যাকাণ্ডৰ অভিযুক্তসকলৰ পৰকীয়া প্ৰেমৰ বাবেই সংঘটিত হোৱা এই জঘন্য ঘটনাক একেমুখে ধিক্কাৰ সমগ্ৰ অঞ্চলবাসীয়ে মাধুৰ্য বৰুৱা হত্যাৰে জড়িত তিনি অভিযুক্তক গ্ৰেপ্তাৰ কৰাৰ পিছতে উত্তাল হৈ পৰিছে চাবুৱা দোষী উপযুক্ত শাস্তিৰ দাবীত স্থানীয় লোকে প্ৰথমে থানা ঘেৰাও কৰাৰ পিছত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে ক্ষুব্ধ ৰাইজে সোণাপুৰৰ কচুতলিত কংগ্ৰেছক বাধা স্থানীয় লোকৰ ৱাজেদ আলী চৌধুৰীৰ নেতৃত্বত নজনীয়া কংগ্ৰেছৰ দলক বাধা কংগ্ৰেছৰ প্ৰতিনিধি কচুতলিৰ প্ৰৱেশৰ বাধা ৰাইজৰ এ আই ইউ ডি এফৰ পিছত কচুতলিত কংগ্ৰেছৰ প্ৰৱেশত বাধা মানৱ শৃংখল সাজি কংগ্ৰেছৰ প্ৰতিনিধি কচুতলিৰ বাধা প্ৰদান কচুতলিৰ প্ৰৱেশ পথত বৃদ্ধি কৰা হৈছে নিৰাপত্তাৰক্ষী উচ্চেদস্থলীলৈ যোৱা পথত স্থাপন কৰা হৈছে বেৰিকেড কচুতলিত প্ৰৱেশ কৰা প্ৰতিজনক তন্ন তন্নকৈ তালাচী আৰক্ষীৰ ওপৰত হোৱা বৰ্বৰ আক্ৰমণৰ বিৰুদ্ধে প্ৰতিবাদ ট্ৰাইবেল সংঘৰ তিনিদিনীয়া প্ৰতিবাদী কাৰ্যসূচী উচ্ছেদ অভিযানৰ সময় বেদখলকাৰী আক্ৰমণত আহত হৈছিল 20ৰো অধিক আৰক্ষী বিষয়া জোৱান প্ৰত্যুত্তৰত আৰক্ষীৰ গুলীত 2 বেদখলকাৰী মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছিল 13জন দৰঙৰ চিপাঝৰ নিৰ্মাণৰত ইথানল উদ্যোগত অঘটন কৰ্মৰত অৱস্থাতে দুৰ্ঘটনাত পতিত হৈ এজন শ্ৰমিকৰ মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছে আন দুজন শ্ৰমিক মৃত শ্ৰমিকজন শৰীফুল ইছলাম আহত 2 শ্ৰমিক উছমান গনি আৰু নিজামুদ্দিন আহত 2 শ্ৰমিকক সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হৈছে হস্পিটেলত আহত 2 শ্ৰমিকৰ ঘৰ বেজেৰাত কৰ্মৰত অৱস্থাত ওপৰৰ পৰা পৰি এজন শ্ৰমিকৰ মৃত্যু হোৱাৰ লগতে 2জনকৈ শ্ৰমিক আহত হোৱাক লৈ ক্ষুব্ধ হৈ পৰিছে আন শ্ৰমিকসকল নিৰাপত্তা অবিহনে উদ্যোগটোত কাম কৰাৰ অভিযোগ শ্ৰমিকসকলৰ কোম্পানী কৰ্তৃপক্ষৰ বিৰুদ্ধে শোষণ বঞ্চনাৰ অভিযোগ শ্ৰমিকসকলৰ ইফালে শ্ৰমিকৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ লগতে নিহত আৰু আহতৰ পৰিয়ালৰ ক্ষতিপূৰণৰ দাবী স্থানীয় শ্ৰমিকৰ হুজাই নিচাযুক্ত দ্ৰব্য সেৱন কৰা 9টা পৰিয়ালক এঘৰীয়া গাঁওবাসীৰ 9টা পৰিয়ালৰ বিৰুদ্ধে পৰিৱেশ বিনষ্ট কৰাৰ অভিযোগ মুৰাঝাৰ পূব বান্দৰ মেলা জালালাবাদ গাঁওবাসীৰ এই সিদ্ধান্ত বহিষ্কৃত 9টা পৰিয়ালে সমাজৰ কোনো কামত অংশ ল'ব নোৱাৰিব কাৰোবাৰ মৃত্যু হ'লে কবৰস্থানত সম্পন্ন কৰিবলৈ নিদিয়ে জানাজা গাঁৱৰ দোকানত 9টা পৰিয়ালে ক্ৰয় কৰিব নোৱাৰিব একো সামগ্ৰী গাঁৱৰ কোনো লোকে কথা পাতিলে 5000 টকা জৰিমনা বিহা হ'ব ট্ৰেডিং প্ৰবঞ্চনাৰ গোচৰ চি বি আইলৈ হস্তান্তৰ সিদ্ধান্ত ট্ৰেডিং প্ৰবঞ্চনাৰ বিৰুদ্ধে 32টা গোচৰ ৰুজু হৈছে আটাইকেইটা গোচৰৰ তদন্ত চি বি আইলৈ হস্তান্তৰ সিদ্ধান্ত চি বি আই এমাহৰ ভিতৰত আৰম্ভ কৰিব তদন্ত নতুন গোচৰ হলেও তদন্তৰ দায়িত্ব চি বি আইক দিয়া হ'ব গোচৰৰ প্ৰক্ৰিয়া স্থানান্তৰৰ বাবে চি বি আইক সময় দিয়া হৈছে আৰু এই কথা ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে অৱগত কৰিছে এইবাৰ ম্যাদী পট্টা থকা ভূমিত চলিব উচ্ছেদ ট্ৰাইবেল বেল্টৰ ভূমিত ম্যাদী পট্টালৈ বাস কৰা লোকক উচ্ছেদৰ বাবে প্ৰশাসনে আঁৰি দিছে জাননী যাৰ বাবে কচুতলি তীব্ৰ প্ৰতিক্ৰিয়া বিৰাজ কৰিছে কংগ্ৰেছ আৰু এ আই ডি এফৰ উচতনিৰ ফলত কচুতলিৰ উচ্ছেদৰ সময়ত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হোৱাৰ অভিযোগ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কচুতলিৰ আৰক্ষীৰ ওপৰত চলা বৰ্বৰ আক্ৰমণৰ বিৰুদ্ধে বীৰ লাচিত সেনাকে ধৰি কেইবাটাও জাতীয় সংগঠনে সাব্যস্ত কৰিব প্ৰতিবাদ আজি সোণাপুৰৰ কচুতলি ভ্ৰমণ কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কচুতলিত 5ম দিনা অব্যাহত থাকিব উত্তেজনা ট্ৰাইবেল বেল্টৰ ম্যাদী আৰু একচনীয়া মাটিত বসবাস কৰা লোকসকললৈ উচ্ছেদৰ জাননী প্ৰেৰণ কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ কাছাৰৰ চাঞ্চলকৰ ঘটনা ভাগা খেৰখান ৰোডত নৈত পৰিছে এনেধৰণে এখন বাহন যাক লৈ চাঞ্চল্য সৃষ্টি হৈছে কাছাৰত দুৰ্বলনখন পাৰ হোৱাৰ সময়তে সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা ঘটনাৰ সময়ত ডাম্পাৰ দুখনত থকা 2জন আৰোহী আহত হৈছে এফালে দলং ভাঙি পৰাত বন্ধ হৈ পৰিছে যান বাহনৰ চলাচল কাইলৈ ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষা 3000ৰো অধিক পদৰ বাবে 11,23,204 প্ৰাৰ্থী অৱতীৰ্ণ হ'ব 28খন জিলাৰ 2,305টা পৰীক্ষা কেন্দ্ৰত মুঠ 11,23,204 প্ৰাৰ্থী অৱতীৰ্ণ হ'ব
পরীক্ষা কেন্দ্রসমূহৰ ভিতৰত স্পৰ্শকাতৰ হিচাপে চিহ্নিত 429টা কেন্দ্ৰত অতিৰিক্ত আৰক্ষী আৰু গৃহৰক্ষী জোৱান নিয়োগ কৰা হ'ব নিযুক্তি পৰীক্ষাত নকল কৰা প্ৰশ্নকাকত আগতীয়াকৈ ৰাজহুৱা কৰাকে ধৰি অন্যান্য অসত কাৰ্যৰ প্ৰতিৰোধৰ বাবে ৰাজ্য চৰকাৰে নিযুক্তি প্ৰক্ৰিয়াত অসত উপায় প্ৰতিৰোধী ব্যৱস্থা আইন 2024 ৰূপায়ণ কৰিছে অসত উপায় প্ৰতিৰোধী আইন ব্যৱস্থা অনুসৰি নিযুক্তি পৰীক্ষাত অসত উপায় অৱলম্বন কৰা লোকক 3 বছৰৰ পৰা 10 বছৰ পৰ্যন্ত কাৰাদণ্ড বিহা হ'ব তদুপৰি সংশ্লিষ্ট লোকজনক 1 লাখৰ পৰা 10 কোটি টকা পৰ্যন্ত জৰিমনা বিহা হ'ব কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস দীৰ্ঘদিনে অঞ্চলটোত অৱস্থান কৰি থকা বাঘ দুটাক কৰাক্ত কৰিবলৈ শীঘ্ৰে কাজিৰঙাৰ পৰা আহিব ট্ৰেংকুলাইজাৰৰ দল বাঘৰ গতিবিধি নিৰীক্ষণৰ বাবে বন বিভাগে কাজিৰঙাৰ পৰা আনিব দুটা হাতীও আনহাতে বাঘ দুটাই অৱস্থান কৰি থকা কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে যোৱা পথটোত মোতায়েন কৰা হৈছে ফৰেষ্ট বেটেলিয়নৰ দল ইতিমধ্যে বাগিচাখনত টহল দিবলৈ শিলঘাট বনখণ্ডৰ বনকৰ্মীৰ বাবে বাহনৰ ব্যৱস্থা কৰিছে বন বিভাগে শিলঘাট আৰক্ষীকো টহলৰ বাবে দিয়া হৈছে এখন বাহন বন বিভাগে কলিয়াবৰ চাহ বাগিচাৰ ভিন্ন স্থানত স্থাপন কৰিছে 8টাকৈ ইনফ্ৰাৰেডৰ কেমেৰা কিন্তু সেই কেমেৰাসমূহত বন্দী হোৱা নাই ঢেকীয়াপতীয়াৰ বিচৰণৰ মিশ্ৰ ইফালে কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচাত মঙলবাৰে স্থাপন কৰা পিঞ্জৰাত বিগত 5 দিনে বন্দী নহ'ল এটাও বাঘ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জম্মু কাশ্মীৰ ভ্ৰমণ তথা নিৰ্বাচনৰ পূৰ্বে সন্ত্ৰাসবাদীৰ কুটাঘাত কিষ্টৱাৰ জিলাৰ চক্ৰ গাঁৱত সন্ত্ৰাসবাদীৰ আক্ৰমণত শ্বহীদ 2 সেনা জোৱান সন্ত্ৰাসবাদীৰ আক্ৰমণত গুলীবিদ্ধ হৈ আহত হৈছে আন 2জন জোৱান ইফালে কিষ্টৱাৰাত চলা আক্ৰমণৰ পিছতে সেনাই তীব্ৰতৰ কৰি তুলিছে সন্ত্ৰাসবাদ বিৰোধী অভিযান কিষ্টৱাৰাৰ লগতে বাৰামুল্লাতো সেনাৰ ধাৰাবাহিক অভিযান চলিছে বাৰামুল্লাত সেনাৰ গুলী নিহত হৈছে 2 দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী বাৰামুল্লাৰ চক টেপেৰ ক্ৰীৰ অঞ্চলত সেনা আৰু সন্ত্ৰাসবাদীৰ মাজত সংঘটিত হৈছে ভয়ংকৰ সংঘৰ্ষ জম্মু কাশ্মীৰ নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণলৈ মাজৰ মাথো 3টা দিন 18 ছেপ্টেম্বৰত জম্মু কাশ্মীৰত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ 25 ছেপ্টেম্বৰ আৰু 1 অক্টোবৰত ক্ৰমে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচন প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰাক্ষণত আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেন্দ্ৰীয় শাসিত অঞ্চলৰ দুডাত নিৰ্বাচনী প্ৰচাৰ চলায় ভাৰতৰ প্ৰধানমন্ত্ৰী হিচাপে সুদীৰ্ঘ 50 বছৰ অন্তত প্ৰধানমন্ত্ৰী মোদীয়ে দুডা ভ্ৰমণ কৰিব প্ৰধানমন্ত্ৰীৰ ভ্ৰমণক লৈ দুডাৰ সাধাৰণ লোকৰ মাজত দেখিবলৈ পোৱা গৈছে উৎসাহ প্ৰধানমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লোৱাৰ পূৰ্বে শুকুৰবাৰে কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে দুডাৰ জনসমাৱেশস্থলী পৰিদৰ্শন কৰি প্ৰস্তুতিৰ বুজ লয় অৱশেষত দাখিল কৰিলে ওদালগুৰি মাজবা ধৰ্ষণ কাণ্ডৰ চাৰ্জশ্বীট ডি এছ পি ফুলকান নাৰ্জাৰীৰ নেতৃত্বত চলা তদন্তৰ অন্তত আদালতত দাখিল কৰা হ'ল চাৰ্জশ্বীট 22 জুনত বিয়লি এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰীক টিউচনৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাত ধৰ্ষণ কৰিছিল 5 পাখণ্ডই আন্ধাৰৰ সুযোগ লৈ ধনশ্ৰী চাহ বাগিচা দলবদ্ধ ধৰ্ষণ কৰিছিল ছাত্ৰীগৰাকী ৰঙাপাৰা হাতীবাৰীত পথ দুৰ্ঘটনা দুখন বাইকৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত আহত ৰঙাপাৰা মহাবিদ্যালয়ৰ 5জনকৈ ছাত্ৰ ৰঙাপাৰা মহাবিদ্যালয়ৰ নৱাগত আদৰণিৰ অনুষ্ঠানৰ পৰা ছাত্ৰকেইজন উভতি অহাৰ সময়তেই এই ভয়ংকৰ দুৰ্ঘটনাটি সংঘটিত হয় দুৰ্ঘটনাত আহত ছাত্ৰকেইজন জয় দাস কাদিৰ আনচাৰী ৰোশন নাগ অৰ্পিত পাল আৰু প্ৰীতম দাস আহত ৰোশন নাগ আৰু প্ৰীতম দাসক সংকটজনক অৱস্থাত তেজপুৰলৈ প্ৰেৰণ কৰা হৈছে অত্যাধিক সুৰাপান কৰি বাইক চলোৱাৰ ফলতেই দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ অনলাইন ট্ৰেডিং কেলেংকাৰী অভিযুক্ত তাৰ্কিক বৰা ভাতৃ অম্লান বৰাক শুকুৰবাৰে নিশা প্ৰায় 11:05 অনা হ'ল ডিব্ৰুগড় থানালৈ 11 ছেপ্টেম্বৰত বিহাৰৰ মুজাফ্ফৰপুৰৰ পৰা বিহাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল অম্লানক ডিব্ৰুগড় থানাৰ 352/2024 নম্বৰ গোচৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল অম্লান বৰাক তাৰ্কিক বৰা আৰু চুমি বৰা আত্মগোপন কৰি থকা অৱস্থাত দুয়োৰে জামিনৰ ক্ষেত্ৰত সহায় কৰাৰ অভিযোগ অম্লান বৰাক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে অম্লানক গ্ৰেপ্তাৰ পিছতে মেঘালয়ৰ পৰা জব্দ কৰা হৈছে অম্লানৰ ফৰ্চুনাৰ বাহনখন ডিব্ৰুগড় থানাৰ পৰা যোৱা আৰক্ষীৰ এটা দলে বিহাৰৰ পৰা ডিব্ৰুগড়লৈ লৈ আনে অম্লান বৰাক বৰ্তমান ডিব্ৰুগড় থানাতে আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে অম্লান বৰাক মৰিয়নি নগৰৰ নিশা পত্নীসহ 2 কন্যাক হত্যাৰ অপচেষ্টা এজন লোকৰ মৰিয়নি নগৰৰ 4 নম্বৰ ৱাৰ্ডৰ হৰিজন কলনীত এই ঘটনা পুৰামত্ত ৰবি বাল্মিকী নামৰ লোকজনে পত্নী আৰু 2 কন্যাক এডাল স্ক্ৰু ড্ৰাইভাৰেৰে আক্ৰমণ কৰি প্ৰাণে মৰাৰ অপচেষ্টা চলায় গুৰুতৰভাৱে আহত পত্নী মালতী বাল্মিকীৰ জ্যেষ্ঠ কন্যা তুলসী বাল্মিকী আৰু কনিষ্ঠ কন্যা পিংকী বাল্মিকী স্থানীয় লোকৰ সহায়ত আৰক্ষীয়ে উদ্ধাৰ কৰিছে আঘাতপ্ৰাপ্ত 2গৰাকী কণমানীসহ মহিলাগৰাকী আৰক্ষীয়ে আটক কৰিছে আক্ৰমণকাৰী ৰবি বাল্মিকী অসমক পাৱাৰ হাউচ হিচাপে গঢ়াৰ লক্ষ্য চৰকাৰৰ এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 10 বছৰত দেশৰ ভিতৰতে পাৱাৰ হাউচ ৰূপে পৰিগণিত হ'ব অসম ৰিলায়েন্সৰ পৰা অসম চৰকাৰে লাভ কৰিছে বিশেষ প্ৰস্তাৱ অহা 2-3 বছৰত অসমে 3000 মেগাৱাট সৌৰ শক্তি উৎপাদন কৰিব বুলি দাবী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীয়ে লগতে কয় যে সৌৰ শক্তি উৎপাদনৰ বাবে চলি আছে বিভিন্ন প্ৰকল্পৰ কাম
এডিআরি পরীক্ষার ইন্টারনেট কটনের সিদ্ধান্ত মুখ্য সচিবে লব। পরীক্ষার সময় ইন্টারনেট কটা হব নে নহয় সেয়া মুখ্য সচিবে গ্রহণ করব বলে মন্তব্য মুখ্যমন্ত্রী। যদি ইন্টারনেট কাটবলগিয়া হয় মুখ্য সচিবে জারি করব আদি। আনহাতে ভবিষ্যতের যে সেন্টারত পরীক্ষা অনুষ্ঠিত হয় তার ইন্টারনেট কটনের প্রটোকল উলিওয়ার কোয়া হয়েছে। সেই প্রক্রিয়ার কিছু সময় প্রয়োজন হব, কিন্তু দেওবার পরীক্ষার কি সিদ্ধান্ত লয় বিয়লি মুখ্য সচিবে ঘোষণা করব বলে কয় মুখ্যমন্ত্রী। রূপহীহাট আরক্ষীর জাল চোরাং গরুসহ দুই গভাই গরু চুর, এখন বিলাসী বাহনত লৈ আনিছিল চোরাং গরু দুটা। রূপহীহাটর অরুণার পৰা চুর করে আনিছিল গরু দুটা। আরক্ষীর নাকা তালাচীর সময়তে ধরা পড়ে গরু চুর দুটা। ধৃত চুর দুটা নগাঁও শালমারীর মুকসিদুল ইসলাম আর সাদিফুল ইসলাম। আরক্ষীয়ে জব্দ করেছে চোরাং গরু কঠিয়া অনা সুইফট ডিজায়ার বাহন। বাক্সার মূরমেলাত 36 সংখ্যক NDFBর শহীদ দিবস। শহীদ দিবসের কার্যসূচীর সংগঠনের পতাকা উত্তোলনের পিছতেই শহীদসকলের স্মৃতি বেদীত পন্টি প্রজ্বলনের পুষ্পাঞ্জলি অর্পণ। কার্যসূচীত সংগঠনের পতাকা উত্তোলন করেছে সাংগঠনিক সম্পাদক অমর চন্দ্র বড়ুয়ে। জামুগুড়িহাট বিদ্যুৎ উপসংমণ্ডলের বিষয়া কার্যালয়ত রাইজর প্রতিবাদ। অনিয়মীয়া বিদ্যুৎ যোগানত অতিষ্ঠ হয়ে রাইজে সাব্যস্ত করেছে প্রতিবাদ। শতাধিক রাইজে ঘেরাও করলে জামুগুড়িহাট বিদ্যুৎ উপসংমণ্ডলের কার্যালয়। জামুগুড়ি বিদ্যুৎ উপসংমণ্ডলের বিষয়া কার্যালয় ঘেরাও করে শক্তি বিভাগের বিরুদ্ধে ক্ষু গুজারিলে প্রতিবাদকারীয়ে। দিনটির অধিক সময় বিদ্যুৎ যোগান ব্যাহত হয়ে থাকাত অতিষ্ঠ হয়ে পড়েছে রাইজ। এখন সুরার বিপণীর বিরুদ্ধে গুয়াহাটির রূপনগর স্থানীয় রাইজর প্রতিবাদ। সুরার দোকানখনের অঞ্চলটির পরিবেশ বিনষ্ট হওয়ার অভিযোগ স্থানীয় রাইজর। উল্লেখযোগ্য যে বর্তমানলৈকে রূপনগর এলাকাত নাছিল সুরার বিপণী। হুয়াই পলাশবাড়ী গুছাইহাটর মূল পথত বন্যহস্তির মুক্ত বিচরণক লৈ লাগিল হুয়া দোয়া। বন্যহস্তির জাকর মুখামুখি হল প্রাতর ভ্রমণলৈ উলাই অহা বহু লোক। বন বিভাগের লোক উপস্থিত হয়ে মালিয়াটা পাহাড়লৈ খেদি পঠিয়ায় বন্যহস্তির জাকটো। চামগুড়ি ভগামূরত অন্ধবিশ্বাসের গ্রাসত একাংশ লোক। এগারী যুবতীর দেহত জিন থকা বলে দাবি করে একাংশের ভণ্ড ব্যবসায় আরম্ভ। অন্ধবিশ্বাসের গ্রাসত পড়ে চিকিৎসার আহিছে বহু লোক। জিনের সহায়ত যুবতীগী বিভিন্ন জনের বেমার সুস্থ করার দাবি পরিয়ালর। আনহাতে একাংশ যুবতীগীর বিরুদ্ধে ধনের বিনিময় বেহা চলাই যার অভিযোগ উত্থাপন করে দাবি করেছে তদন্ত। মার্ঘেরিটার বুড়িদিহিং নৈর অচিনাক্ত মহিলার মৃতদেহ উদ্ধার। মার্ঘেরিটার হিলভিউত উদ্ধার মৃতদেহটো। মৃতদেহটো অন্য ঠাইর উঠি অহার সন্দেহ করেছে স্থানীয় রাইজে। মার্ঘেরিটা আরক্ষী মৃতদেহটো উদ্ধার করে প্রেরণ করেছে মরণোত্তর পরীক্ষার। টিংখঙত দুখন করম উৎসব উদযাপন সমিতির মাজত সংঘাত। দুখনকৈ কেন্দ্রীয় করম সম্মিলনের নামত পৃথকে পৃথকে বরঙনি সংগ্রহের অভিযোগ। রাজগড় কেন্দ্রীয় করম সম্মিলনের উদযাপন সমিতিয়ে যুগতলি চাহ বাগিচা খেলপথারত আয়োজন করা করম সম্মিলন সমিতির বিরুদ্ধে দাখিল করেছে এজাহার। শেহতীয়াকৈ এই সন্দর্ভত এক সংবাদমেল পাতি স্থিতি স্পষ্ট করেছে কেন্দ্রীয় করম সম্মিলনের উদযাপন সমিতিয়ে। করমর নামত অনৈতিকভাবে কোনেও যাতে ধন সংগ্রহ নকরে সেই ক্ষেত্রত কঠোর সকিয়নি প্রদান করেছে করম সম্মিলন সমিতিয়ে। শোণিতপুরের চারিদুয়ারত 10 লাখ টাকার গাঞ্জা জব্দ। চারিদুয়ার আরক্ষীর অভিযানত জব্দ 1.5 কুইন্টাল ওজনের গাঞ্জা। গাঞ্জাসহ আটক দুটা সরবরাহকারী। ধৃত সরবরাহকারী দুটা সিরাজুলির দীপাঙ্কর দাস আর পবিত্র খুড়া। অরুণাচল প্রদেশের চারিদুয়ারে সরবরাহ করেছিল গাঞ্জাখিনি। অরুণাচলের AS01EM6316 নম্বরের এখন সুইফট ডিজায়ার বাহনে আনি আনিছিল গাঞ্জাখিনি। ধৃত সরবরাহকারী দুটাক আরক্ষীর জেরা অব্যাহত। 17 সেপ্টেম্বরত হুজাইত পালন করা হয়েছে কার্যসূচী জিলা দিবস। জিলা দিবসের কার্যসূচীত উপস্থিত থাকিব অভিভাবক মন্ত্রী পীয়ূষ হাজরিকা। জিলা দিবসের প্রস্তুতি তুঙ্গত জিলা প্রশাসনের। রঙাপাড়া মহাবিদ্যালয়ের ছাত্র একতা সভার উদ্যোগত আয়োজন করা হয়েছে নবাগত আদরণী সভা। রঙাপাড়া মহাবিদ্যালয়ের ছাত্র কল্যাণ বিষয়া প্রশান্ত বড়ুয়ে উদ্বোধন করেছে নবাগত আদরণী সভাখন। অনুষ্ঠানত কলেজখনের নবাগত ছাত্র ছাত্রী সকলক আদরণী জানা হয়। পুরুয়াত কৃষকর মাজত হাহাকার। খেতি পথাৰত পানির অভাবত কৰিব পৰা নাই খেতি। সিপাঝাৰ ৰাজহ চক্ৰৰ অন্তৰ্গত কুৰুৱা বমন গেৰাণ্ট আদি অঞ্চলৰ খেতি পথাৰত জলসিঞ্চনৰ ব্যৱস্থা নোহোৱাত ৰংচুৱা হৈ পৰিছে ধাননি পথাৰ। উপরকুড়ার জলসিঞ্চন প্রকল্পের নামত লাখে লাখে ধন খরচ করার পিছতো কৃষকে নাপালে পানি। স্থানীয় বিধায়ক পরমানন্দ রাজবংশীর বিরুদ্ধে ক্ষোভ কৃষকর। কৃষকসকলে লাভ করা নাই সরকারি সা সুবিধাও। আন্তঃরাষ্ট্রীয় ফুটবলার তথা বিশিষ্ট ক্রীড়া সংগঠক তসেন বড়োর দেহাবসান। ডিব্রুগড়ের চিকিৎসাধীন অবস্থাতে শনিবারে পুৱতি নিশা শেষ নিশ্বাস ত্যাগ করেছে বিশিষ্ট ফুটবলারগৰাকীয়ে। 7 সেপ্টেম্বরের চিকিৎসাধীন হয়ে আছিল অসম ফুটবল দলের প্রাক্তন অধিনায়কগৰাকী। বোকাখাত আরক্ষী কপেন চ্যালেঞ্জ গভাইট চোরর। ঘর গৃহস্থ নথকার সুযোগত চোরে লৈ গল নগদ ধনসহ
4.5 লাখ টকাৰ সোণৰ আ অলংকাৰ বোকাখাটৰ নাহৰজান তিনিআলিৰ মেজেবিন শ্বাহ নামৰ যুৱতীগৰাকীৰ ঘৰত এই চুৰিকাণ্ড চুৰিয়ালৈ গ'ল খাচতীয়া 1 লাখ টকা 2.5 লাখ টকাৰ মূল্যৰ সোণৰ গহনা আৰু 1 লাখ টকাৰ মূল্যৰ কাপোৰ যুৱতীগৰাকী দুদিনৰ বাবে ডিব্ৰুগড়লৈ যোৱাৰ সময়ছতে চোৰৰ এই চাফাই অভিযান চলিল ফুটুকাৰ ফেনৰ পৰিণত হৈছে শিৱসাগৰ একাংশ জাতীয় সংগঠনৰ হুংকাৰ এমাহ নহতে শিৱসাগৰৰ মাছৰ বজাৰ ভৰি পৰিল নগৰ মিয়া তথা পবুৱা মুছলমানে যোগান ধৰা মাছে বিটিয়াৰ উন্নয়নৰ ফুপুলা স্বৰূপ গোচাই গাঁৱৰ অক্সিগুৰি গাঁৱৰ এখন জৰাজীৰ্ণ কাঠৰ দলঙেৰে ৰাইজৰ বিপদ সংকুল যাত্ৰা মৰণত শৰণ দি দলংখন প্ৰতিদিনে পাৰ হৈছে ছাত্ৰ ছাত্ৰীসকল যিকোনো মুহূৰ্ততে ভয়ংকৰ অঘটনৰ আশংকা দীৰ্ঘদিন ধৰি মেৰামতিৰ অভাৱত ইতিমধ্যে দলংখনৰ এই অৱস্থাৰ সৃষ্টি হৈছে যাৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ মাজত এক বিপদে দেখা দিছে মুম্বাইত লাল বাউগোছা ৰাজাত গণেশ পূজা পূজাৰ অংশগ্ৰহণ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী অনন্ত আম্বানী ৰাধিকা মাৰ্চেণ্ট শিৱসাগৰ দিচাংঘাট হালুৱাটিং গাঁৱত দিচাং নদীৰ ভয়ংকৰ খহনীয়া খহনীয়াক লৈ আতংকিত হৈ পৰিছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ লোকসকল খহনীয়াৰ বাবে ইতিমধ্যে দিচাংমুখৰ অঞ্চলটোৰ পৰা আঁতৰি গৈছে বহুকেইটা পৰিয়াল ৰাইজে খহনীয়াৰ বিষয়ে জল সম্পদ বিভাগক অৱগত কৰাত কেৱল মাত্ৰ দুডালমান ঘাঁহ পেলাই দায়িত্ব সামৰাত উপাহীন হৈ পৰিছে ৰাইজ নেওবৰে 2 বছৰ সম্পূৰ্ণ হ'ব ঐতিহাসিক আদিবাসী শান্তি চুক্তিৰ কেন্দ্ৰীয় ৰাজ্য চৰকাৰৰ সৈতে হোৱা ঐতিহাসিক আদিবাসী শান্তি চুক্তি 2 বছৰ সম্পূৰ্ণ হোৱাক লৈ বৰ্ণিল আয়োজন ঢেকিয়াজুলি চাহ বাগিচা খেলপথাৰত আদিবাসী শান্তি চুক্তিৰ দ্বিতীয় বৰ্ষপূৰ্তি উদযাপনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে কাইলৈ দিনজোৰা কাৰ্যসূচীয়ে অনুষ্ঠিত হ'বলগীয়া আদিবাসী চুক্তিৰ দ্বিতীয় বৰ্ষপূৰ্তিৰ অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব জনজাতীয় লোকৰ বাহিৰে আন কোনো থাকিব নোৱাৰিব ট্ৰাইবেল বেল্ট এণ্ড ব্লকত আইনৰ আওতাত কোনোবা আহিলে দিয়া হ'ব জাননী মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক আইনক লৈ কংগ্ৰেছৰ সমালোচনা মুখ্যমন্ত্ৰী ট্ৰাইবেল বেল্ট লাগে নে নালাগে কংগ্ৰেছক স্পষ্ট কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰী কংগ্ৰেছে দুফালৰ পৰা বজাইছে বুলি অভিযোগ আনিছে মুখ্যমন্ত্ৰীয়ে মিয়াই যদি সত্ৰ লাইখুটা স্থাপন কৰিব আহে আমি ভাল পাম বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ অসমৰ মিয়া মুছলমানে বটৰতবাদ শংকৰদেৱক গুৰু বুলি ভাবিলে আমি কিয় বেয়া পাম আদৰণিহে জনাম বুলি প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ হঠাৎ পৰেশ বৰুৱাৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে হিমন্ত বিশ্ব শৰ্মা পৰেশ বৰুৱা আৰু আমাৰ ৰাস্তা বেলেগ বেলেগ হ'ব পাৰে কিন্তু পৰেশ বৰুৱায়ো অসম আৰু অসমীয়াক ভাল পায় বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ পৰেশ বৰুৱা শান্তি আলোচনা অন্য উপায়েৰে সমস্যা সমাধানৰ বাবে আহ্বান জনাইছে মুখ্যমন্ত্ৰীয়ে কচুতলীৰ আৰক্ষীৰ আক্ৰমণক লৈ পুনৰ দেৱব্ৰত শইকীয়াক আক্ৰমণ মুখ্যমন্ত্ৰীৰ দেৱব্ৰত শইকীয়াই বিবৃতি দিয়াৰ আগলৈ সকলো ঠিকেই আছিল বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে দেৱব্ৰত শইকীয়াই বিবৃতি দিয়াৰ পিছতে ঘটনাটো আৰম্ভ হ'ল বুলি পুনৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে কচুতলীত আৰক্ষীৰ আক্ৰমণ কৰা লোকসকল ভূমিহীন নহয় বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ তেওঁলোকৰ মাটি আছে নিজৰ নিজৰ ঘৰলৈ গুচি গৈছিল দৰং আৰু মৰিগাঁও তেওঁলোকৰ মাটিও আছে ভোটাৰ লিষ্টত নামো আছে বুলি প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ ভূমিহীন মানুহ উচ্ছেদ কৰা নাই বুলিও দাবী কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰঙাপাৰা মহাবিদ্যালয়ৰ নৱাগত আদৰণি সভা চলি থকাৰ মাজতে 2 পক্ষৰ মাজত মাৰপিট 2 ফৌজৰ মাজৰ মাৰপিটত আহত এজন ছাত্ৰ মহাবিদ্যালয়খনৰ হোষ্টেলৰ একাংশ ছাত্ৰই হঠাতে আক্ৰমণ কৰে মহাবিদ্যালয়খনৰ ছাত্ৰজনক নৱাগত আদৰণিৰ সাংস্কৃতিক অনুষ্ঠানত নৃত্য কৰিবলৈ আহিছিল আহত ছাত্ৰজন মহাবিদ্যালয়ৰ সাজপাৰ পিন্ধি নহাৰ বাবে মহাবিদ্যালয়খনৰ হোষ্টেলৰ 10 জনীয়া আই টি দলে যুৱকজনক আক্ৰমণ কৰিছে পৰৱৰ্তী সময়ছোৱাত আৰক্ষী উপস্থিত হৈ সমগ্ৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে 35টা দিন চাইকেল চলাই লেহ লাডাখ ভ্ৰমণ কৰি স্ব ৰাজ্যত উপস্থিত হ'ল যোৰহাটৰ 2 যুৱক গুৱাহাটীত উপস্থিত হ'লহি যোৰহাটৰ শচীন শইকীয়া আৰু দেৱাশিষ গগৈ 4 আগষ্টত যোৰহাটৰ পৰা যাত্ৰা আৰম্ভ কৰিছিল 2 যুৱকে বৰপেটা ৰোড আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অসম সেনাৰ বৰপেটা ৰোড আঞ্চলিক সমিতিৰ সহযোগত চৰকাৰ নিযুক্তি পৰীক্ষাৰ বিনামূলীয়া প্ৰশিক্ষণ শিবিৰৰ সামৰণি 15 দিনীয়াকৈ অনুষ্ঠিত হৈছিল এই প্ৰশিক্ষণ ৰূপহীঘাটৰ কান্দুলিমাৰীত ভূমি কেন্দ্ৰীয় সংঘাতৰ ভয়ংকৰ পৰিণতি ভূমি বিবাদক কেন্দ্ৰ কৰি পিতা পুত্ৰক চোকা অস্ত্ৰ আক্ৰমণ ৰুহুল আমিনৰ পুত্ৰ আৰিফুল হাছানক নৃশংস আক্ৰমণ মইনুল হকৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ পথৰে গৈ থকা অৱস্থাত মাইনুল হকৰ নেতৃত্বত 3জনীয়া গুণ্ডা বাহিনীয়ে চোকা অস্ত্ৰ আক্ৰমণ কৰিলে পিতা পুত্ৰক লগে লগে অঞ্চলত লাগি গ'ল হুলস্থুল আহত পিতা পুত্ৰক শংকজনক অৱস্থাত উদ্ধাৰ কৰি নগাঁও মেডিকেল কলেজলৈ প্ৰেৰণ কৰিছে স্থানীয় ৰাইজে ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি চেপা উত্তেজনাই বিৰাজ কৰিছে
আজাৰা গৃহলক্ষ্মী বিত্তীয় কেলেংকাৰীত গ্ৰেপ্তাৰ তিনিয়ে অভিযুক্তক আৰক্ষী জিম্মালৈ প্ৰেৰণ সঞ্চয় এণ্ড বিনিয়োগ কোম্পানীৰ ছচাইটিৰ অধীনত জিতেন ডেকা পৰিচালক ইন্দ্ৰণী দাস আৰু সম্পাদক সঞ্জীৱ ডেকাক চাৰিদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে জিতেন্দ্ৰ ইন্দ্ৰণী আৰু সঞ্জীৱক 10 দিনৰ জিম্মাত বিচাৰিছিল আৰক্ষীয়ে পানবজাৰ মহিলা আৰক্ষী থানাত ৰখা হৈছে অভিযুক্ত ইন্দ্ৰণীক 2003 বৰ্ষত গৃহলক্ষ্মীৰ শাখা খুলিছিল ৰমেশ দাসৰ মৃত্যুৰ পিছতে 2010 বৰ্ষৰ পৰা শাখাটোৰ পৰিচালক হিচাপে কাম কৰি আহিছিল ইন্দ্ৰণী আজাৰা গৃহলক্ষ্মী শাখাৰ পৰিচালক প্ৰতিষ্ঠাপক আৰু সম্পাদকৰ বিৰুদ্ধে উত্থাপন হৈছিল 80 লাখ টকা আত্মসাত কৰাৰ অভিযোগ সাপ্তাহিক মাহেকীয়া আৰু বছৰেকীয়া ভিত্তিত সঞ্চয়ৰ নামত বহুলোকৰ পৰা সংগ্ৰহ কৰিছিল ধন আৰু সেই ধন জমা কৰা লোকসকলক কম সুতত ঋণ দিয়াৰ প্ৰতিশ্ৰুতি দিছিল প্ৰতিষ্ঠানটোৱে নিৰ্বাচনী প্ৰচাৰৰ বাবে হাৰিয়ানালৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শনিবাৰে বিয়লি 3 বজাত হাৰিয়ানালৈ ৰাওনা হ'ব মুখ্যমন্ত্ৰী দুদিনৰ বাবে হাৰিয়ানালৈ যাব মুখ্যমন্ত্ৰী ডঃ শৰ্মা ৰঙিয়াৰ সমীপৰ ডাৰকুচিত এ বি এম চুৰ উত্তাল প্ৰতিবাদ এ বি এম চুৰ আৰু আৰক্ষীৰ মাজত হতাহতি সোণাপুৰৰ কচুজলীৰ উচ্ছেদৰ নামত বৰ্বৰ গুলীচালনাৰ বিৰোধিতা কৰি প্ৰতিবাদত বহিল এ বি এম চুৰ শতাধিক প্ৰতিবাদকাৰী প্ৰতিবাদক লৈ ঘটনাস্থলীত ব্যাপক যানজট নলবাৰীৰ ৰাজীৱ ভৱনত কংগ্ৰেছৰ যোগদান কাৰ্যসূচী কংগ্ৰেছ নেতা প্ৰদ্যুৎ ভূঞা আৰু ন কংগ্ৰেছী অশোক শৰ্মাৰ উপস্থিতিত অনুষ্ঠিত হয় যোগদান কাৰ্যসূচী নলবাৰী জিলা টি এম চিৰ বহু নেতা কৰ্মীৰ লগতে ভিন্ন দলৰ প্ৰায় 100তকৈ অধিক নেতা কৰ্মীয়ে কংগ্ৰেছত যোগদান কৰিছে চুতীয়া জাতিৰ জনজাতিকৰণ সন্দৰ্ভত দিছপুৰ প্ৰেছ ক্লাবত সদৌ অসম চুতীয়া ছাত্ৰ সন্থাৰ সংবাদমেল জনজাতিকৰণৰ প্ৰতিশ্ৰুতি দি চুতীয়া জাতিক চৰকাৰে চূড়ান্ত প্ৰতাৰণা কৰাৰ অভিযোগ অসম চুতীয়া ছাত্ৰ সন্থাৰ সভাপতি মহেন বৰাৰ কচুতলীৰ উচ্ছেদস্থলীত সংঘটিত হোৱা হিংসাত্মক ঘটনাৰ আঁৰত কংগ্ৰেছ জড়িত অভিযোগ ৰণোজ পেগুৰ দুধনৈৰ কংগ্ৰেছ বিধায়ক যাদৱ স্বৰ্গীয়াৰীৰ সন্মুখতে কংগ্ৰেছৰ বিৰুদ্ধে কেইবাটাও অভিযোগ আনিলে ৰণোজ পেগুৱে কংগ্ৰেছৰ চৰকাৰৰ দিনত কংগ্ৰেছে বেদখলকাৰী অনুপ্ৰৱেশকাৰীক ট্ৰাইবেল বেল্ট ব্লকত সুমুৱাই দিয়ে ট্ৰাইবেল বেল্ট আৰু ব্লক ধ্বংস কৰাৰ ষড়যন্ত্ৰ কৰিছিল বুলি মন্তব্য ৰণোজ পেগুৰ এতিয়া মুখ্যমন্ত্ৰীয়ে ট্ৰাইবেল বেল্ট ব্লকসমূহ ৰক্ষা কৰাৰ বাবেহে ব্যৱস্থা গ্ৰহণ লৈছে বুলি মন্তব্য কৰিছে ৰণোজ পেগুৱে তিনিচুকীয়া জিলাৰ ডুমডুমাত ভয়ংকৰ কাণ্ড সদৌ অসম ভিত্তিক 15 বছৰ অনুৰ্ধৰ লিবা নৈশ প্ৰাইজমানী ফুটবল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ যোৱা 3 কিশোৰৰ ওপৰত যৌন নিৰ্যাতন প্ৰশিক্ষক ডুমডুমা মৰ্ণিং ষ্টাৰ ক্লাবৰ প্ৰশিক্ষক ৰঞ্জন বৰ্মনে কিশোৰ 3জনৰ ওপৰত চলাইছিল যৌন নিৰ্যাতন ইতিমধ্যে ভুক্তভোগী কিশোৰ কেইজনৰ অভিভাৱকে ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে বৰ্তমান পলাতক হৈ আছে ৰঞ্জন বৰ্মন নামৰ ফুটবল প্ৰশিক্ষকটো সোণাপুৰৰ কচুতলীৰ উচ্ছেদ সন্দৰ্ভত পীয়ুষ হাজৰিকা কংগ্ৰেছ দলটোক জনজাতি বিৰোধী বুলি মন্তব্য কৰি অসমৰ জনজাতীয় লোকৰ সন্মুখত কংগ্ৰেছক ক্ষমা খুজিবলৈ দাবী জনাইছে পীয়ুষ হাজৰিকাই ধেমাজিৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ ফলক অসমীয়া লিখিবলৈ দাবী এ জি ৱাই চি পি বীৰ দাসে সেনাকে ধৰি বিভিন্ন জাতীয় দল সংগঠনৰ ৰাজ্যৰ বিভিন্ন জিলাই জিলাই পুনৰ ৰাজ্য ভাষা আইন 1960ৰ প্ৰয়োগৰ দাবীত সৰব হৈ পৰিছে বিভিন্ন দল সংগঠন ব্যতিক্ৰম নহয় ধেমাজি জিলাও ডিব্ৰুগড় সদৰ থানা সুমি তাৰ্কিকক জেৰা অব্যাহত সুমি তাৰ্কিকৰ ভাষ্যত নাই কোনো মিল চি আই ডিৰ জেৰাত পৃথক দুয়োৰে পৃথক পৃথক ভাষ্য অমলান আৰু তাৰ্কিকৰো ভাষ্যত নাই মিল অমলানক গুৱাহাটীৰ পৰা আনোতে চি আই ডিয়ে চলাইছিল জেৰা অৰুণাচলৰ এজন ৰাজনৈতিক নেতাৰ পৰা তাৰ্কিকে লৈছিল ধন প্ৰায় 8 কোটি টকা তাৰ্কিকে লোৱাৰ তথ্য চি আই ডিৰ হাতত ধন লোৱাৰ কথা অস্বীকাৰ তাৰ্কিক পৰা আৰু ইয়াৰ লগতে সামৰিছো দুটা সংবাদ নমস্কাৰ আরে ভাই এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছো নেকি সরু কালের প্রায় ব্যবসায় করে আছো সর্বোত্তম টি এম টি এইটো মাইথন স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাইথন স্টিল ঠিক মই রইয়াছো খন কোনি কোনি দেশৰ 1 নম্বৰ নিউজ প্লেটফৰ্ম যি নিউজ এপত থাকিব আপুনি বিচৰা সকলো বিষয় খেল ৰাজনীতি চিনেমাৰ পৰা স্বাস্থ্য শিক্ষা আৰু জীৱনশৈলী নিউজৰ প্ৰায় সকলো বিষয় সামৰি শ্বেয়াৰ ফৰৱাৰ্ড
আৰু সেই একমাত্ৰ এপ য'ত 15টা ভাষাত পাব লাইভ ভিডিঅ' যি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্য সত্য নিৰূপণ কৰে আপোনাৰ নিউজ 18ৰ নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড Rolling! Adi